দোস্তো আজি আমাৰ এই ভিডিঅ'ত আমি জানিম ইভিয়ন কেপচুলৰ বিষয়ে বা ভিটামিন ইৰ বিষয়ে। এই কেপচুল কোনে ব্যৱহাৰ কৰিব পাৰে, কেতিয়া ব্যৱহাৰ কৰিব লাগে, কোনে ব্যৱহাৰ কৰিব নোৱাৰে, আজি জানিম। এই কেপচুলৰ বিষয়ে জনাৰ আগতে অতি গুৰুত্বপূৰ্ণ হ'ল ভিটামিন ই আচলতে কি, শৰীৰত ইয়াৰ কাম কি, প্ৰয়োজন হ'লে আমি কিদৰে ইয়াক পূৰণ কৰিব পাৰোঁ। আহক জনাও আপোনাক। দোস্তো আমাৰ শৰীৰত দৈনিক এটা এভাৰেজ কোৱান্টিটিত কাৰ্বহাইড্ৰেট, প্ৰটিন, ফেট, ভিটামিনছ আৰু মিনাৰেলছৰ প্ৰয়োজন হৈ থাকে। তাতে ভিটামিন ইৰো নাম আহে। ইয়াক এণ্টিঅক্সিডেণ্ট হিচাপেও জনা যায়, যিয়ে আমাৰ শৰীৰৰ কোষ আৰু কলাসমূহক ফ্ৰী ৰেডিকেল ডেমেজৰ পৰা আমাক ৰক্ষা কৰে। আমাৰ শৰীৰত ফ্ৰী ৰেডিকেল হ'ল এনেকুৱা এটা ৰিয়েক্টিভ অনুপৰমাণু যিয়ে আমাৰ কোষসমূহক মাৰি পেলায়। আৰু কেৱল এইখিনিয়ে নহয়, ইয়াৰ লগতে বহুতো বেমাৰ যেনে বিশেষকৈ বয়সজনিত আটাইবোৰ সমস্যা যেনে গাৰ ছাল সুতুৰা হোৱা, চুলি পৰা, চুলি বগা হোৱা, চুলিৰ টেক্সাৰ হেৰুৱা আদিৰ নিচিনা হাজাৰটা প্ৰব্লেম এই ফ্ৰী ৰেডিকেলৰে উপহাৰ। বেছি ফ্ৰী ৰেডিকেল প্ৰডাকশ্যন হোৱাৰ বাবে কিছু মানুহ কম বয়সতে বুঢ়া হোৱা দেখা যায়। কিন্তু যিসকলৰ শৰীৰত ভিটামিন ইৰ মাত্ৰা ঠিক ঠাক থাকে তেওঁৰ ক্ষেত্ৰত এনেকুৱা নহয়, কাৰণ ভিটামিন ইয়ে ফ্ৰী ৰেডিকেল ডেমেজৰ পৰা আমাক বচাই ৰাখে। ভিটামিনছবোৰ স্কিন, হেয়াৰ আৰু হাৰ্টৰ বাবে বহুত দৰকাৰী হয়, আৰু যাৰ ভিতৰত ভিটামিন ইৰ ভূমিকা গুৰুত্বপূৰ্ণ। 14 বছৰৰ ওপৰত থকা এজন ব্যক্তিৰ প্ৰত্যেক দিনে 15 mg ভিটামিন ইৰ প্ৰয়োজন হয়, যি নেকি একেবাৰে সামান্য। আচলতে ইয়াৰ বাবে আমাৰ কোনো ছাপ্লিমেণ্টৰ প্ৰয়োজন নহয়, কাৰণ আমি খোৱা আহাৰতে ইয়াৰ প্ৰয়োজন ফুলফিল হৈ যায়। যেনে ব্ৰকলি, কল, কণী, চয়াবিন, ড্ৰাই ফ্ৰুটছ যেনে কাজু, বাদাম, আখৰোট আৰু প্ৰায় দালিতে ভালে মাত্ৰাত ভিটামিন ই পোৱা যায়। এতিয়া যদি আলোচনা কৰোঁ ইভিয়ন ভিটামিন কেপচুলৰ বিষয়ে, যি মেক বাই ফাৰ্মা কোম্পানীৰ হয় আৰু যাৰ 200, 400 আৰু 600 mg কেপচুল মাৰ্কেটত পোৱা যায়। 400 mg কেপচুলৰ এখন স্ক্ৰিপ্ট 25ৰ পৰা 30 টকাৰ ভিতৰতে পোৱা যায়, যাৰ মূল্য বেছি নহয়। আমি যদি ইয়াৰ ৰঙৰ বিষয়ে ক'বলৈ যাওঁ, তেন্তে এই কেপচুল অলপ ৰঙা ৰঙা আৰু সেউজীয়া এই দুটা ৰঙত উপলব্ধ আছে, যি এক জেলেটিন কেপচুল হয়। সেয়ে নন ভেজিটেৰিয়ান মানুহে ল'ব পাৰে, কাৰণ জেলেটিন যিবোৰ ছাল আৰু হাড়েৰে তৈয়াৰ কৰা হয়, সেইবাবে পিয়ৰ ভেজিটেৰিয়ানৰ বাবে চুইটেবল নহয়। ভিটামিন ই কেপচুলৰ ব্যৱহাৰ মানুহে দুই ধৰণে কৰে, ইণ্টাৰনেল ইউজ মানে খোৱাৰ মাধ্যমেৰে আৰু এক্সটাৰ্নেল ইউজ মানে লগোৱাৰ মাধ্যমেৰে। প্ৰথমতে আমি জানি লওঁ এক্সটাৰ্নেল ইউজৰ বিষয়ে। ভিটামিন ই কেপচুলৰ ব্যৱহাৰ চুলি আৰু স্কিনত কৰা হয়, যি আমাৰ বাবে বহুত দৰকাৰী। ভিটামিন ই কেপচুল নাৰিকেল তেল বা অলিভ অইলৰ সৈতে মিহলাই চুলিত লগালে চুলি পৰা বন্ধ হয়, চুলি ৰিপেয়াৰ কৰা আৰম্ভ কৰে, চুলি গজোৱাত সহায় কৰে আৰু যাৰ বাবে চুলিখিনি দেখাত ধুনীয়া হয়। ইয়াক মধুৰ সৈতে মিহলাই লিপছত লগালে মাত্ৰ কিছু দিনৰ ভিতৰতে লিপছ গ্ল'য়িং আৰু ছফ্ট বনাই দিয়ে। আৰু যদি কেষ্টাৰ অইল মানে এৰি তেলৰ সৈতে মিহলাই ভালকৈ মুখত মাছাজ কৰে, তেন্তে স্কিনৰ কলা দাগ, ব্লেক হেডছ, হোৱাইট হেডছ সম্পূৰ্ণৰূপে নাইকিয়া হৈ যায়। এতিয়া যদি আপুনি এৰি তেল বা কেষ্টাৰ অইল মানে কি বুজি পোৱা নাই, তেন্তে অনলাইনত আপুনি অতি সহজেই পাই যাব। আফটাৰ অল এই কেপচুল এক্সটাৰ্নেল ব্যৱহাৰত তেনেকুৱা কোনো পাৰ্শ্ব প্ৰতিক্ৰিয়া দেখা নাযায়। তথাপিও আপুনি বিচাৰিলে মুখত ইউজ কৰাৰ আগতে শৰীৰৰ অন্য কোনো অংশত আপুনি টেষ্ট কৰি চাব পাৰে। তেন্তে এতিয়া বাকী থাকিল ইণ্টাৰনেল ইউজ। এই কেপচুল ডক্টৰে ৰিকমেণ্ডেড কৰে যেতিয়া আপোনাৰ শৰীৰত ভিটামিন ইৰ মাত্ৰা কমি যায়, কিন্তু বেছিভাগ মানুহৰ ভিটামিন ইৰ ডেফিচিয়েঞ্চি নাথাকে বা পোৱা নাযায়। যদি ব্যক্তি এজন সম্পূৰ্ণ আহাৰ খায়, তেন্তে তেওঁৰ সেই ডেফিচিয়েঞ্চি আহাৰৰ মাধ্যমেৰে পূৰণ হৈ যায়। সম্পূৰ্ণ আহাৰ মানে হ'ল কাৰ্বহাইড্ৰেট, প্ৰটিন, ফেট আৰু ফাইবাৰেৰে সমৃদ্ধ ঘৰতে ৰন্ধা সম্পূৰ্ণ আহাৰ। আমি আপোনাক আগতে জনাইছোঁ যে এজন মানুহৰ এদিনত 15 mg ভিটামিন ইৰ প্ৰয়োজন হয়। তেন্তে আপুনিয়ে ভাবক, এই কেপচুলত থাকে 200, 400 আৰু 600 mg। ইমান অতিৰিক্ত ভিটামিন ই শৰীৰৰ কোনো দৰকাৰেই নহয়, যাৰ ফলত শৰীৰত ই ষ্ট'ৰ হৈ থাকে আৰু এসময়ত ছাইড এফেক্ট হ'বলৈ ধৰে আমাৰ। হয়, কেতিয়াবা হ'ব পাৰে কোনো বেমাৰৰ বাবে ডক্টৰে আপোনাক আপোনাৰ প্ৰয়োজন মতে ভিটামিন ই ছাজেষ্ট কৰিব পাৰে। ইয়াৰ ব্যৱহাৰ হাৰ্ট ডিজিজ, ফেটি লিভাৰ আৰু লাঞ্চ কেঞ্চাৰৰ নিচিনা ৰোগৰ বাবেও ব্যৱহাৰ কৰা হয়। সেয়ে ইণ্টাৰনেল ইউজত
বিশেষকৈ ডক্টৰৰ সৈতে আলোচনা কৰিয়েই আপুনি সাপ্লিমেন্টটো ব্যৱহাৰ কৰিব লাগে কিন্তু যদি ইচ্ছা কৰে আপুনি তেন্তে ওপৰত আমি কোৱাৰ দৰে ইয়াক এক্সটাৰ্নেল ইউজত আপুনি ল'ব পাৰে কোনো অসুবিধা নাই চুলিটো লগাব পাৰে আৰু স্কিন মাসাজো কৰিব পাৰে কিন্তু ডক্টৰৰ পৰামৰ্শ অবিহনে ইয়াক আপুনি নাখাব কাৰণ ইয়াৰ অভাৰড'জৰ বাবে সিৰিয়াছ সাইড ইফেক্ট হ'ব পাৰে যেনে মাথা বিষোৱা মূৰ গৰম হৈ থকা হজমত প্ৰব্লেম এলাৰ্জি ৰিয়েকচন আদিৰ নিচিনা পাৰ্শ্ব প্ৰতিক্ৰিয়া আপোনাৰ ফেচ কৰিবলগীয়া হ'ব পাৰে সেয়েহে ডক্টৰৰ পৰামৰ্শ অবিহনে ইয়াক নাখাব এনে এক্সটাৰ্নেল ইউজ আপুনি কৰিব পাৰে কোনো অসুবিধা নহয় এয়াই আছিল আজিৰ ভিডিঅ' আশা কৰিলোঁ ইয়াৰ পিছত আপোনাক আৰু এই ভিটামিন ইৰ বিষয়ে কোনো ডাউট নাথাকে আজিলৈকে ইমানেই ভালেই থাকক সুস্থ থাকক আপোনাক ধন্যবাদ